শীঘ্ৰেই লাচিত বৰফুকনৰ ওপৰত নিৰ্মাণ হ'ব তথ্যচিত্ৰ দিছপুৰত লোকসেৱা ভৱনত বুজাবুজিৰ চুক্তিত স্বাক্ষৰ অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগ আৰু প্ৰচাৰ ভাৰতীৰ মাজত বুজাবুজিৰ স্বাক্ষৰ এই অনুষ্ঠানত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছিল সাংস্কৃতিক দপ্তৰৰ মন্ত্ৰী বিমল বৰা আৰু প্ৰচাৰ ভাৰতীৰ বিষয়ববীয়াসকল লাচিত বৰফুকনৰ ওপৰত পূৰ্ণ দৈৰ্ঘ্য ছবি নিৰ্মাণৰ আশ্বাস মুখ্যমন্ত্ৰীৰ ৰাজ্য চৰকাৰ আৰু প্ৰচাৰ ভাৰতীৰ যুটীয়া প্ৰযোজনাত আমি দুয়োটাই ইয়াৰ বাবে আৰ্থিকভাৱে এই প্ৰকল্পত ধন যোগান ধৰিম এটা আমি ডাঙৰ প্ৰকল্প হাতত লৈছোঁ যাৰ জৰিয়তে লাচিত বৰফুখনৰ জীৱন সমসাময়িক ইতিহাসৰ ওপৰত বাৱন্নটা এপিচড আমি হিন্দীতে প্ৰডিউচ কৰিম আৰু ই দূৰদৰ্শনতো দেখা পাব অ' টি টি প্লেটফৰ্মতো থাকিব আৰু অসমৰ ৰাইজৰ বাবেও ইউটিউব আদিৰ মাধ্যমেৰে সি মুকলি হৈ থাকিব লাচিত বসুখনৰ ওপৰত এখন পূৰ্ণদৈৰ্ঘ্যৰ ছবি এখন নিৰ্মাণ মোৰ আৰু এটা সপোন কিন্তু এনেকুৱা এখন ছবি নিৰ্মাণ কৰিবলৈ ডেৰশ দুশ কোটি টকা লাগিব কিন্তু ইমান কোটি টকা খৰচ কৰিলে ৰাইজে ভালো পাব পাৰে ৰাইজে বেয়াও পাব পাৰে আৰু কিবা কাৰণত যদি চিনেমাখন ৰাইজৰ আশামতে হৈ নুঠে তেতিয়াহ'লে ই নেতিবাচক প্ৰভাৱো পেলাব সেইকাৰণে অলপ সময় সুবিধা বা কোনোবাই নিজেই সেইধৰণে কৰা ব্যক্তি আগবাঢ়ি আহে নেকি য'ত নিজেই কোনোবাই অংশগ্ৰহণ কৰিব চৰকাৰৰ ধন নহ'লেও হ'ব তেনেকুৱা এটা দিনলৈ মই অপেক্ষা কৰি আছোঁ আৰু নিশ্চয় এনেকুৱা এটা দিন আহিব য'ত আমি সেই মাইলৰ খুঁটিও আমি স্পৰ্শ কৰিব